Hmpv ভাইৰাছ এক্সামছ আৰু তোমালোকৰ মাজত এইবাৰ আহিছে এটা নতুন হেঙাৰ Hmpv ভাইৰাছ কি আকৌ লকডাউন হ'ব নেকি আকৌ আমাৰ এক্সামছ দিলে হ'ব আকৌ স্কুল কলেজ অফিস সব আকৌ বন্ধ হ'ব নেকি আকৌ আমি দেখিম নেকি সেই ভয়াবহ পৰিস্থিতি এই প্ৰশ্নসমূহৰ উত্তৰ বিচাৰি বহু ষ্টুডেন্টস বহুত গাৰ্জেনে আমাক ফোন কৰি আছে গতিকে এই ভিডিঅ'টিৰ জৰিয়তে আমি এই প্ৰশ্নসমূহৰ উত্তৰ বিচাৰো গতিকে এতিয়া আমাৰ ষ্টুডেন্টস বোৰে কি কৰিব আমাৰ পেৰেন্টছে কি কৰিব वेल তাৰ আগতে আপোনালোকে এইটো বস্তু জানিব খুব দৰকাৰ যে এই ভাইৰাছটো Hmpv এ একচুয়ালি কাক কাক অ্যাটাক কৰাৰ চান্সেস আছে according to World Health Organization according to GMCH according to ICM the most targeted group are children below the age of 5 কনমানি শিশু people above the age of 60 তাৰমানে senior citizens গতিকে COVID-19 ৰ নিচিনাই কিবা লগতে সেই মানুহসমূহ যাৰ অলৰেডি ৰেসপিৰেটৰি ইনফেকশন থকা চান্সেস আছে যাৰ অ্যাজমেটিক প্ৰবলেম আছে তেওঁলোকৰ তাতো এটা ইম্প্যাক্ট পৰাৰ চান্সেস আছে গতিকে যদি আপোনালোকে ভালকৈ মিলাই চাই তেনেহলে COVID-19 আৰু Hmpv ৰ মাজত কিন্তু বৰ এটা ডিফাৰেন্স নাই খালি এটাই ডিফাৰেন্স এই ভাইৰাছটো এতিয়ালৈকে সেইটো লেভেলত স্প্ৰেড হোৱা নাই কিন্তু এইটো 100% শিওর যে আমি যদি এতিয়াৰ পৰা সতৰ্ক নহওঁ এই ভাইৰাছটো কিন্তু স্প্ৰেড হোৱাটো একদমেই খাতা ৰব Hmpv ৰ কাৰণে আপোনালোকে কিন্তু পেনিক কৰিবলগীয়া একো নাই খালি এটাই কথা মাস্ক পিন্ধক এনেই কাম যদি নাই বাহিৰলৈ ওলাই নাযাব EduAid ৰ এপ্লিকেশনটো ডাউনলোড কৰি লওক আৰু ঘৰতে বহি আপোনালোকে সকলো নোটস প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চনছ MCQ প্ৰেক্টিস টপ কোৱেশ্চনছ লাইভ ক্লাसेस গুটেখিনি সুবিধা আপোনালোকে লাভ কৰক আৰু ক্লাস 10 ৰ ষ্টুডেন্ট স্পেশালি নিজৰ ফাইনাল এক্সামছৰ কাৰণে প্ৰিপেয়াৰ কৰি থাকক গতিকে এতিয়া আমাৰ মেইন প্ৰশ্নটোলৈ আকৌ লকডাউন হ'ব নেকি মেট্ৰিক কি আকৌ কেনসেল হ'ব নেকি ফাইনাল এক্সামছবোৰ আকৌ ডিলে হ'ব নেকি স্কুল আকৌ বন্ধ হ'ব নেকি অফিস আকৌ বন্ধ হ'ব নেকি वेल ইয়াৰ উত্তৰটো হৈছে যে according to the government officials health ministry official sources তাৰ কোনো নিৰ্দেশনা এতিয়ালৈকে জাৰি হোৱা নাই there is no SOP no official notice গতিকে এক্সাম ডিলে হোৱাৰ চান্সেস কিন্তু বৰ্তমান অৱস্থাত নাই কিন্তু এক্সাম ডিলে হোৱাতকে বেছি ইম্পৰ্টেন্ট কথা যদি আমি এতিয়া সতৰ্ক নহওঁ আমাৰ কিন্তু স্বাস্থ্যৰ ওপৰত এটা ডাঙৰ ইম্প্যাক্ট পেলাব তোমালোকে সকলোৱে মনত পেলোৱা সেই COVID-19 ৰ সময় পাৰ্সোনেল লছ কিমান মানুহৰ চিনাকি মানুহৰ লাইফ গৈছে কিমান বেমাৰত ভুগিবলগীয়া হৈছে কিমান মানুহ নিজৰ ফ্যামিলিৰ পৰা আঁতৰি থাকিবলগীয়া হৈছে ইকোনমিক লছ দোকান স্কুলসমূহ বন্ধ হৈ থকাৰ লগে লগে কিমান ধন টকা কিমান মানুহে নিজৰ দোকানবোৰ বিজনেছসমূহ বন্ধ কৰিবলগীয়া হৈছে মনত কৰক সেই সময়খিনি যেতিয়া মানুহে ঘৰত থাকি ডিপ্ৰেছন এনজাইটিৰ ভুগিবলগীয়া হৈছিল গতিকে এক্সামতকে ইম্পৰ্টেন্ট কথা হৈছে যে আমি যদি আকৌ সেইটো সিচুৱেচন পাব লাগে তেনেহলে আমাৰ সকলোৰে কাৰণে বিপদ হ'ব আৰু লগতে যদি আমি COVID-19 ৰ লগত অকমান ইটা তুলনা কৰো COVID-19 ৰ প্ৰথম কেছ আৰম্ভ হোৱাৰ পৰা COVID-19 ৰ পিক সেই সময়খিনি 3-4 মাহৰ এটা গ্যাপ আছিল কিন্তু Hmpv ফাৰ্স্ট কেছ বা Hmpv ৰ যোনখিনি ইনিশিয়াল কেसेस সেইখিনি ৰিসেন্ট হৈছে গটিকে ইয়াৰ পৰা যদি আমি 2-3 মাহৰ এটা গ্যাপ ধৰু তেনেহলে এপ্ৰিল মে গটিকে যদি আমি এই ডাটা দুটা মিলাই চাও তেনেহলে তোমালোকৰ মেট্ৰিক এক্সাম ক্যান্সেল হোৱাৰ চান্সেস বহুতেই কম গটিকে পেনিক কৰিবলগীয়া একো নাই আমাৰ হেলথ মিনিষ্ট্ৰি আমাৰ GMCH আমাৰ এছামৰ আমাৰ সেন্ট্ৰেল গভৰ্ণমেন্টৰ ওয়াৰ্ল্ড হেলথ অৰ্গানাইজেশনৰ সকলো এটা কথাই কৈছে যে পেনিক কৰিবলগীয়া একো নাই COVID-19 ৰ নিচিনা ইমান ভয়াবহ পৰিস্থিতি নহয় জ্বৰ চৰ্দিৰ নিচিনা সামান্য এটা ভাইৰাছ হয় যোনটো আমি নৰমালি ট্ৰিট কৰিব পাৰিম গটিকে আপোনালোকে কোনো একো ভয় নকৰিব ভয় নকৰাকে নিজৰ প্ৰিপাৰেচন ফুল স্পিডত চলাই যাওক যেনেকে পঢ়ি আছে সেনেকে পঢ়ি থাকক ইয়াতকে প্ৰিপাৰেচন ষ্ট্ৰং কৰক পৰীক্ষা হ'ব বুলি আপোনালোকে ধৰক আৰু আমি EduAid আপোনালোকৰ লগত আছো আপোনালোকৰ প্ৰিপাৰেচনত আমি আগবঢ়াই আপোনালোকক লৈ যাম গটিকে এতিয়াও যদি আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই মেক শ্যোৰ যাতে আপোনালোকে সাবস্ক্ৰাইব কৰক EduAid ৰ এপ্লিকেশনটো আপোনালোকে ডাউনলোড কৰক আৰু EduAid ৰ লগত জড়িত হওক যাতে আপোনালোকৰ লাষ্ট সময় প্ৰিপাৰেচনত আমি আপোনালোকক সহায় কৰিব পাৰো আশা কৰিছো যাতে এই ভিডিঅটো আপোনালোকৰ কাৰণে লাভজনক হওক ধন্যবাদ